সাধাৰণতে মিচিং সমাজত ঢেকীয়াৰ লগত গাহৰি মাংস অকল ঢেকীয়া বুলি নহয় অন্য বেলেগ গছপাত বা লতাজাতীয় এনেকৈ শাকপাত বিচাৰি আনি গাহৰি মাংসৰ লগত বনোৱা হয় কিন্তু মই এতিয়া ক'ত পাম সেইকাৰণে মই ঢেকীয়া লগতে বনাম আমাৰ মাংস যিহেতু বইল কৰি থোৱা আছে সেইকাৰণে আমি প্ৰথমতে পানীখিনি আকৌ গৰম কৰি ল'ম পানী দি সেইখিনিতে যেতিয়া পানী উতলাই আহিব তেতিয়া আমি মাংসখিনি দিম পানী উতলাইছে আমি ইয়াত এতিয়া অকণমান নিমখ দিম তাৰপিছত আমাৰ পিচি থোৱা জালুকগুড়ি যিটো মানে ব্যৱহাৰ কৰা হয় এনেই উতল মানে অকল খালী বইল কৰা হয় নিমখ নিমখটো দিয়া হয় বা কিন্তু হালধি দিয়া নহয় আমি ইয়াত হালধিও দিম আৰু ইয়াত এতিয়া খুন্দি থোৱা আদা নহৰু দুডখমান পিঁয়াজ কাটি থোৱা পূৰা উতলি আছে এতিয়া আৰু আমি এইখিনি আমি বইল মাংস বইল কৰি থোৱা অলৰেডি এতিয়া আমি ইয়াত দি দিম এইখিনি আমি ইয়াত ঢেকীয়া দি দিম এনেই বিহলঙনি দিয়ে কিন্তু ইয়াত আমি ঢেকীয়া দিম বিহলঙনি মানে যিটো ঢেকীয়া টাইপৰ বিহলঙনিটো দেখিবলৈ ঢেকীয়া নিচিনা সেইটো দিয়ে কিন্তু আমি বৰ বেছি নিদিওঁ অকণমানে দিম এতিয়া আমি ঢাকোন মাৰি দিম ইয়াত এইখিনি ঢাকোন মাৰি দিম এনেকৈ সিজিব লাগে আমাৰ চব্জি চাম এতিয়া পূৰা উতলি আছে আমাৰ চব্জি ঢেকীয়া আৰু গাহৰি মাংস আমি ইয়াত অকণমান দিম এতিয়া খুন্দাবোৰো আৰু আদা পিচি থোৱা আমাৰ চব্জি ৰেডি এতিয়া আমাৰ খাব পৰা হ'লে আৰু এতিয়া আমি গেছটো অফ কৰিম অকণমান ধূপটোৱে তাত আছোঁ জুলীয়াকৈ সেইটো মাংস চুপ বুলি ক'ব লাগিব দিয়া গাহৰি মাংস ঢেকীয়া চুপ দিয়া হ'ল আমাৰ মাংস আৰু ঢেকীয়া সম্পূৰ্ণ ধোৱাই আছে সেইখিনি এইফালে যুদ্ধ আৰম্ভ বাপ বেটীৰ মাজত বেটীক লাগে কাৰ্টুন চাবলৈ আৰু বাপ লাগে চিনেমা চাবলৈ এইখন কাজিয়া প্ৰায় হৈয়ে থাকে শেষত গৈ বেটীয়ে জিকে কৈ যাবা আকৌ কৈ দিছে বাৰু কেলে এফালে এফালে কোনো নাথাকিব
Hello. Hello. Ami kuri bola jao. Aku nak kum kuri bola. Good night. Good. Bye bye kadia. Ah. Bye bye. Ami kuri angge kadia. Ami kuri angge. Malu moy. Itu kias. Itu pilih nanti. Aha. Dia gari kuno kale na ami gari kane rokti asu dia prabu ahise itu ke sala sala ko hana gari kane ete bohi asu jiron sate kosturi ar moi hai to hai hai ekhon aise ba